ৱেলকাম বেক আমাৰ ইউটিউব। আজি আমি গৈ আছোঁ দগাঁও জুৰিয়া ৰূপহী হৈ আপোনাৰ শিৱস্থান যিটো বজাৰ আছে তাত গৈ আছোঁ, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এ টু জেড প্লেচ আপোনালোকক আজি দেখুৱাবলৈ চেষ্টা কৰিম। তাত কিবা এটা বিশেষ কামত গৈ আছোঁ আৰু তাৰ গোটেইখিনি আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ যাত্ৰাটো আৰম্ভ কৰিলোঁ, গৈ আছোঁ শিৱস্থানলৈকে। গাঁৱৰ মাজে মাজে আহি জুৰিয়া বজাৰ যিটো আছে, জুৰিয়া বজাৰৰ পিছপিনে হৈ উঠি মেনিত উঠিলোঁ। ৰ'ব ৰ'ব, আপোনালোকে কিছুমানে ভাবিব পাৰে যে শিৱস্থানটো বহুত দূৰ অসমৰ বাহিৰত, কিন্তু নহয়। শিৱস্থান এটা জেগাৰ নাম, আমাৰ নগাঁও ডিষ্ট্ৰিক্টৰ আণ্ডাৰত পৰে। আপোনাৰ ৰূপহী যিটো চেণ্টাৰ আছে, এইটো পাৰ হৈ আপোনাৰ অলপ ভিতৰৰ পিনে যাব লাগে। ভিতৰৰ পিনে গৈ এটা শিৱস্থান জেগাৰ নাম, তাত গৈ আছোঁ। এটা ডক্টৰৰ লগত কিবা কাম আছে, বিশেষ কামৰ কাৰণে। আজিকালি কি হ'ল, আজিকালি মানুহে খেতি বাতিতকৈ বেছিভাগ মানুহে মাছ পুহি আছে। চাওক আপুনি য'তে যাব এইটো বেছি পাব, আজিকালি এইটোৱে চলিছে। এতিয়া আমি মেইন ৰোডত উঠিলোঁ, যিটো ৰূপহীটো নগাঁও মেইন ৰোড আছে, যিটো লাওখা ৰোড বুলি কয়, এইটো ৰোডত উঠিলোঁ। এতিয়া আমি ৰূপহীৰ বজাৰৰ ভিতৰেদি এতিয়া নাযাওঁ, আহোঁতে ৰূপহী বজাৰ হৈ নগাঁওলৈকে যাম। নগাঁৱৰ পৰা পিছত ঘৰত আহিম। এতিয়া আমি গৈ আছোঁ বৰমালৈকে, বৰমাৰ পিছত বৰমা পাৰ হৈ শিৱস্থান বজাৰত গৈ পাম। আমি মেইন ৰোড এৰি গাঁৱৰ ভিতৰে ভিতৰে গৈ আহি বহুত ৰাস্তা বেয়া আৰু সৰু ৰাস্তা। আপোনাৰ দুয়োটা গাড়ী আহোঁতে যাওঁতে বহুত অসুবিধা হয়। সৰু ৰাস্তা, গাঁৱৰ ভিতৰে ভিতৰে গলি গলি ভিতৰে ভিতৰে সোমাই আহি ফাইনেলি আহি পায়েই গ'লোঁ, প্ৰায় অলপ বাকী আছে। ইয়াত আহি এটা বিশেষ বস্তু চালোঁ মই, য'ত তিনিআলি চাৰিআলি ৰাস্তা য'ত এটা দুটা একেলগত হৈছে, গোট হৈছে, তাতে কিবা সৰু সৰু এটা চেণ্টাৰ হৈ গৈছে। সৰু নহয়, বহুত ডাঙৰ, আপোনালোকে চাব পাৰে। মোৰ কেমেৰাত সন্মুখত আহি আছে, চাওক কিমান ডাঙৰ। এইটো সাপ্তাহিক বজাৰ হয়, এইটো চেণ্টাৰৰ নামটো নাজানো। ইয়াৰ কোনোবাই যদি মোৰ ভিডিঅ' চাই আছে কমেণ্টত জনাব জেগাৰ নাম। আহোঁতে ইমানগাল ৰাস্তা, ৰাস্তাৰ কোনো অভাৱ নাই। আপুনি এইফালে সিফালে যিমান ফাল আছে গোটেইখিনি ফালে ৰাস্তাই আছে, ৰাস্তাই আছে। ফাইনেলি আহি পাই গ'লোঁ শিৱস্থান, যিটো বজাৰ আছে, মাৰ্কেট আছে, ঠাই আছে, ফাইনেলি আহি পাই গ'লোঁ। এতিয়া আমি আহিলোঁ কোনটো ঠাইত, সেইটো ঠাই চাওক। আহি যিটো ইম্পৰ্টেণ্ট কাম আছিলে বা যিটো কামৰ কাৰণে আহিছিলোঁ, সেইটো কামটো হ'ল হৈ গ'ল, লগ কৰিলোঁ, কথা বতৰা হৈ গ'ল। আৰু চাওক মোৰ কেমেৰাৰ সন্মুখত আহি থকা স্বপ্নম মেডিকেল ষ্ট'ৰ, ইয়াত আপোনাৰ নাৰ্ভৰ ডক্টৰ এটা বহে, আবুল হানিফ, বহুত ভাল ডক্টৰ। নাৰ্ভৰ কাৰণে বহুত ভাল ডক্টৰ ইয়াত, বহুত মানে নাৰ্ভৰ যদি কোনোবাৰ অসুবিধা আছে আপোনাৰ কোনোবাই ঘৰত, তেতিয়াহ'লে ইয়াত আনিব পাৰে। এই ডক্টৰে ট্ৰিটমেণ্ট কৰিলে আপোনাৰ ভালেই হ'ব। বহুত ভাল ডক্টৰ, বহুত ধুনীয়া ধুনীয়া মেডিচিন দিয়ে, মানে আপোনাৰ মেক্সিমাম ৰোগী ভালেই হয় ইয়াত। মই মোৰ নিজৰ দেউতাক লৈ আহিছোঁ। শিৱস্থান যিটো মেইন চেণ্টাৰ আছে, চেণ্টাৰৰ লগত মছজিদ এটা আছে, মছজিদৰ লগতে এইটো মেডিকেল হল। আৰু ডক্টৰ আবু হানিফ ডক্টৰৰ নাম, নাৰ্ভৰ ডক্টৰ। এতিয়া আমি শিৱস্থানৰ পৰা ওলালোঁ, ওলাই যিটো ৰূপহী মাৰ্কেট আছে, মাৰ্কেট হৈ নগাঁওলৈকে যাম বাইপাছেৰে। এটা বস্তু পাহৰি গ'লোঁ নহয়, শিৱস্থান যিটো প্লেচ আছে মেইন প্লেচত, এটা সৰু এটা পাহাৰ আছে, পাহাৰৰ ওপৰত এটা মন্দিৰ আছে, ধুনীয়া মন্দিৰ আছে, সেইটো আজি আপোনালোকক দেখুৱাব পৰা নাই, তাৰ কাৰণে চৰি। কিন্তু বৰ্তমান আমি আছোঁ বৰমা বজাৰত, বৰমা যিটো মেইন মাৰ্কেট আছে, মাৰ্কেটত আছোঁ। এতিয়া ভোক লাগিছে, কিবাকিবি খাই লওঁ, খাই পিছত আকৌ ৰূপহী হৈ নগাঁও যাম। নগাঁও গৈ খাইৰুল দাদা মোবাইল ফোন কিনিব, মোবাইল ফোন কিনি পিছত ঘৰলৈ যাম। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক। এয়া ফাইনেলি পাই গ'লোঁ যিটো ৰূপহী টাউন মেইন চেণ্টাৰ আছে, ইয়েহি আহি পাই গ'লোঁ, ভিতৰত সোমালোঁ। ৰূপহী যিটো মেইন চেণ্টাৰ আছে, আজি আপোনালোকক গোটেইখিনি দেখুৱাব নোৱাৰিম, কাৰণ আমি এতিয়া বৰ্তমান গাড়ীত আছোঁ। গাড়ীৰ পৰা যি মেইন ৰোডেৰে ৰূপহী যিটো মাৰ্কেট আছে, টাউন আছে, অলি গলি আছে, সেই গোটেইখিনি দেখুৱাব নোৱাৰিম, তাৰ কাৰণে চৰি। কাৰণ যিটো মেইন ৰোড গৈছে বজাৰৰ মাজেদি, যিটো মেইন ৰোড গৈছে, এই মেইন ৰোডেৰে গৈ যিমান অলি গলি আছে, ওচৰ চুবুৰীয়া দোকান পোহাৰ আছে, মাৰ্কেট আছে, এইখিনি আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। নেক্সট টাইম মই আকৌ আহি আছোঁ ৰূপহী যিটো মাৰ্কেট আছে, টাউন আছে, চিটি আছে, চৰি চিটি নহয় টাউন, গোটেইখিনি আপোনালোকক ঘূৰি ফিৰি অলি গলি গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম। আজি ইমানেই ৰূপহী মাৰ্কেটটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এটা প্ৰব্লেম হৈছে, মই যিটো গাড়ীত বহি আছোঁ, গাড়ীৰ সন্মুখৰ গ্লাছটো অলপ বেয়া, মানে ইমান চাফা নহয়, সেইকাৰণে পিকচাৰ কোৱালিটি ভাল হোৱা নাই, তাৰ কাৰণে চৰি।
প্লিজ আপোনালোকে চাব। আৰু এতিয়া মই মেইন ৰুটত উঠিলোঁ, যিটো লাওখাৰ ৰোড আছে আপোনাৰ ৰূপহী টু নগাঁও, যিটো মেইন ৰুট আছে এইটো ৰুটত উঠিলোঁ। এতিয়া নগাঁওলৈকে গৈ ৰূপহী টু নগাঁও গৈ আছোঁ মেইন ৰুটেৰে। আপোনালোকে গান শুনি শুনি মোৰ লগত আহি থাকক। নগাঁও গৈ খাইৰুলদাৰ কাৰণে এটা মোবাইল ফোন কিনিম, কিনি পিছত ঘৰলৈ উভতি যাম। আজিৰ ব্লগটো চাই থাকক। লাওখাৰ ৰুট যিটো মেইন ৰুট আছে সেইটো ৰুটত এটা বস্তু ভাল লাগিছে, আপোনাৰ জেগাই জেগাই যিটো বাছ ষ্টেচন বনাই থৈ দিছে বহুত ধুনীয়াকৈ বনাইছে, বহুত ভাল লাগি গৈছে। আপোনালোকক দেখুৱাই আছোঁ, চাওক, এটা দেখুৱালোঁ অলৰেডি। নগাঁও ডিষ্ট্ৰিক্টৰ মাতৃমংগল যিটো নতুনকৈ বনাইছে, চাওক, আপোনালোকে চাব পাৰে। লাওখাৰ ৰুটত বহুত ধুনীয়াকৈ বনাইছে, বহুত ডাঙৰ, ৱাও, বহুত ভাল লাগিছে। চাওক, আগৰ পৰা বহুত আপডেট হৈছে, বহুত উন্নত হৈছে ভিতৰত। মই নাজানো ইমান, কিন্তু হ'লেও চাই বাহিৰৰ পৰা চাই লাগিছে বহুত উন্নত হৈছে আগৰ পৰা, আৰু নতুনকৈ আৰু ডাঙৰ হ'ব বুলি লগত কাম কাজ চলি আছে। আপোনালোকক গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক, খুঁটিবিলাক ৰখি আছে, আপোনালোকে চাব পাৰে, মোৰ কেমেৰাৰ সন্মুখত আহি আছে। চাওক না, কিমান ধুনীয়া লাগিছে। এয়া ফাইনেলি আহি পাই গ'লোঁ নগাঁও। চাওক, এইটো কলং, আমি য'ত গৈছিলোঁ তাৰপৰা কলং নদী আহি আছে কলঙৰ লগত আহি আহি নগাঁও পাই গ'লোঁ। ফাইনেলি নগাঁও চিটিৰ ভিতৰত সোমাই গ'লোঁ। আমাৰ নগাঁও চিটি বহুত ডাঙৰ, বহুত ডাঙৰ। আপোনালোকক যদি মই গোটেই নগাঁও ঘূৰিব বিচাৰোঁ, দুই তিনিদিন লাগি যাব গোটেই নগাঁওখন ঘূৰি দেখুৱাবলৈ হ'লে। ইমান ডাঙৰ আমাৰ নগাঁও, আৰু নগাঁৱৰ অলি গলি চাওক না, বহুত উন্নত। নগাঁও চিটিৰ ভিতৰেদি যিটো ৰুট মেইন ৰুট গৈছে, এটি ৰুট, সেইটো ৰুটত আহি পালোঁ। আৰু মোৰ কেমেৰাৰ সন্মুখত আহি থকা যিটো আপোনাৰ বৰোদা মেডিকেল আছে, আপুনি ইয়াত নগাঁও ডিষ্ট্ৰিক্টৰ 80% মেডিচিন আপুনি বৰোদা ফাৰ্মাচিষ্টত পাব। আহি গাড়ীটো পাৰ্কিং কৰিলোঁ। পাৰ্কিং কৰি চাওক, পাৰ্কিং ক'ত কৰিলোঁ আপোনালোকক এটা ঠাইৰ 360 degree ভিউজ এটা আপোনালোকক দেখুৱাইছোঁ। চাওক, ইয়াত গাড়ীটো পাৰ্কিং কৰিলোঁ। পাৰ্কিং কৰি এতিয়া মোবাইল ফোনটো কিনিবলৈ ৰেডিঅ' টাইম, প্ৰথমতে ৰেডিঅ' টাইমত যাম। ৰেডিঅ' টাইমত নাপালে বেলেগ ওচৰ চুবুৰীয়া কেইটামান দোকান আছে। বৰ্তমান আমি আছোঁ ষ্টেডিয়াম মাৰ্কেটত, যিটো আপোনাৰ শ্বহীদ ভৱন আছে, ষ্টেডিয়াম মাৰ্কেট, তাত আছোঁ। এতিয়া মই ৰেডিঅ' টাইমত সোমাই আছোঁ ভিতৰত। চাওক, আপোনাৰ ৰেডিঅ' টাইমত মোবাইল চাই আছোঁ, কিন্তু মোবাইলটো খাইৰুলদাৰ পচন্দ হোৱা নাই। সি ভিভো বা অপ'ৰ ভিতৰৰ পৰা যিকোনো এটা ল'ব, আপোনাৰ 4GB বা 6GB ৰেম থকা বিচাৰি আছে। আৰু যিটো আপোনাৰ ৰেডিঅ' টাইমৰ ভিউজটো চাওক আপোনালোকে কিমান ধুনীয়া লাগিছে। ইয়াত যেতিয়াৰ পৰা মোবাইল ফোন নামিছে তেতিয়াৰ পৰালৈকে আজিলৈকে ইমান ভিৰ, ভিৰে ভিৰ, ইমান মানুহ ইয়াত। নগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰত আটাইতকৈ মোবাইল চেলিং কৰিছে ৰেডিঅ' টাইম যিটো শ্ব'ৰুম আছে আমাৰ ষ্টেডিয়াম মাৰ্কেটত, তাত। এতিয়া মই বৰ্তমান বেলেগত আছোঁ, ৰেডিঅ' টাইমত আমাৰ মোবাইল পচন্দ। লগৰ এটা দোকানলৈ আহিলোঁ, ইয়াত এটা 4G মোবাইল চাই আছোঁ। আপোনাৰ 4G ৰেম থকা মোবাইল, মানে এইটো আপোনাৰ ভিভো Y30 নিউ মডেল বুলি এইটো লঞ্চ হৈছে, এইটো খাইৰুলদা চাই আছে। ফাইনেলি ভিভো Y30 মডেল যিটো আছে নতুন, ফিংগাৰপ্ৰিণ্ট লক আছে, 3-volt কেমেৰা আছে, আপোনাৰ 4GB ৰেম আৰু 128GB ইণ্টাৰনেল মেমৰি। মোবাইলটো লোৱা হৈছে, এতিয়া অলপ লিখালিখি কৰি আছে, কেছ মেমো দি আছে, ৱাৰেণ্টি চোৱাৰেণ্টি এইবিলাক লিখিব। আপোনাৰ মোবাইলটোৰ প্ৰাইচ হ'ল 14,900 টকা, কিন্তু আমি দিলোঁ 14,500 টকা। এইটো মোবাইল চাওক কিমান ধুনীয়া লাগিছে, মোবাইলটো কালাৰটো বহুত ধুনীয়া, আৰু চেলফি কেমেৰাটো আছে, ডিছপ্লে। মোবাইল চোবাইল কিনা হৈ গ'ল, এতিয়া যিটো দোকানৰ পৰা মোবাইল কিনিলোঁ এই দোকানৰ 360 degree ভিউজ এটা আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। চাওক, আৰু এতিয়া আমি মোবাইল কিনা হোৱাৰ পিছত এতিয়া ঘৰলৈ যামগৈ। আৰু আজিৰ ব্লগটো এটি সামৰি মাৰোঁ নেকি না অলপ বাকী আছে, আমাৰ ঘৰৰ পিনে যাওঁতে অলপ ৰুটত বানপানী আছে, সেইটো আপোনালোকক দেখুৱাই আছোঁ। চাওক, আমাৰ ঘৰৰ পৰা নগাঁওলৈকে যোৱাৰ যিটো মূল পথ আছে, এইটো পথতে আপোনাৰ বানপানী। চাওক না, আপোনাৰ প্ৰায় 2 ফুটমান হৈ যাব ৰোডত বানপানী উঠিলে, গাড়ী মটৰ যোৱাত বহুত অসুবিধা হৈছে, ডাঙৰ ডাঙৰ গাঁত হৈ গৈছে।
এইটো চৰকাৰে চাব লাগে। চাওক মেইন ৰোডত পানী উঠি গৈছে, মানুহৰ অহা যোৱাত বহুত অসুবিধা হৈছে। প্ৰায় আপোনাৰ 20-25টামান গাঁৱৰ মানুহ ইয়াত এদি সদায় অহা যোৱা কৰে। যিয়ে নহওক, আজিৰ ভিডিঅ'টো, আজিৰ ব্লগটো ইয়াতে সামৰি মাৰোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব, আৰু নতুন হ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনখন বজাই দিব। বাই।